নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে দ্ৰুত সংবাদ প্ৰথমটো খবৰ হৈ আগবাঢ়ি নিউজ 18 ধাৰাবাহিক বাতৰিৰ পিছতে গাল উৰিছে কাৰাগাৰ কৰ্তৃপক্ষৰ মহাপৰিদৰ্শকৰ নিৰ্দেশত গুৱাহাটী কাৰাগাৰৰ প্ৰহৰী চিত্ত ডেকাক নিলম্বন জেলৰ সাধাৰণ ৱাৰ্ডেনকো শাস্তি জেলৰ ভিতৰতে দাগী অপৰাধীক জেৰা আইজিপিৰ ধনৰ বিমান মাফিয়াই মোবাইল ব্যৱহাৰ কৰাৰ কথা স্বীকাৰ আজি মাছ শিখাৰ পৰা অসমত ব্যাপক প্ৰভাৱ পৰিব সাগৰীয় ঘূৰ্ণি ৰিমালৰ মুকলধাৰ বৰষুণ লগতে ধুমুহা আহিব বহুত জিলাত বহুত ঠাই জিলা জিলা জনসাধাৰণৰ সতৰ্কবাণী প্ৰশাসনৰ পৰিস্থিতিৰ মোকাবিলা কৰিবৰ সৈতে হাজু এছটিআৰএফ এনডিআৰএফ বাহিনী পাপুৱা নিউ গিনিত ভয়ংকৰ ভূমিস্খলনত 2000ৰো অধিক লোকৰ মৃত্যু উত্তৰাঞ্চলৰ এনগা প্ৰদেশৰ 6খনকৈ গাঁৱত ভয়ংকৰ ভূমিস্খলন নিকা হৈ থকা অৱস্থাতে শিল আৰু মাটিৰে পুতি পেলালে লোকসকলক ভূমিস্খলনৰ ফলত বিচ্ছিন্ন ৰাষ্ট্ৰীয় ঘাইপথ মৰিয়নিৰ গাভৰু পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুঁটা তীব্ৰবেগী বাইকৰ খুন্দা দুৰ্ঘটনা থিতাতে প্ৰাণ গ'ল এগৰাকী ছাত্ৰীৰ মৃত্যু ছাত্ৰীগৰাকী লাহিং হুকান জনিয়াৰ সুনন্দা বৰা লাহিং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10ম শ্ৰেণীৰ ছাত্ৰী যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তি বিদ্যা প্ৰতিষ্ঠানৰ সমীপত নৱজাতক উদ্ধাৰ কৰা হৈছে এখন পক্ষী বেৰৰ কাষত উদ্ধাৰ নৱজাতকটি বিজ্ঞান প্ৰযুক্তি বিদ্যা প্ৰতিষ্ঠানৰ হোষ্টেলৰ কেইজনমান ছাত্ৰই প্ৰত্যক্ষ কৰিছিল বাখান পিতৃ মাতৃয়ে শিশুটিক পেলাই জ্বৰ সন্দেহ মহানগরী জালুকবাড়ী নির্মাণ অট্টালিকার পর পরিশ্রমিকর মৃত্যু মৃত শ্রমিকজন ঝাড়খণ্ডের বিষ্ণু বাগটি অট্টালিকা নির্মাণের ঠিকাদারের বিরুদ্ধে গাফিলতির অভিযোগ আরক্ষী উদ্ধার করেছে মৃতদেহ হাইলাকান্দির আরক্ষীর এনকাউন্টারত নিহত ডকাইত আর হাইলাকান্দি কালীবাড়ী রোডত আরক্ষীর এনকাউন্টার নিহত ডকাইত আফজাল হুসেইন বৰভূঞা ঘটনা দণ্ডাধীশ পৰ্যায়েৰ তদন্ত ঘোষণা মুখ্যমন্ত্ৰীৰ মেঘালয়ত নিখোজ গুৱাহাটীৰ যুৱকৰ মৃতদেহ উদ্ধাৰ অমটোৰ উদ্ধাৰ নিখোজ জিণ্টু দাসৰ মৃতদেহ সমনীয়াৰ সৈতে গা ধুবলৈ গৈ নিৰুদ্দেশ হৈছে জিণ্টু দাস নিৰুদ্দেশ হৈছিল গুৱাহাটীৰ জাপৰি গুগত ঘৰ জিণ্টু দাসৰ ভূটানৰ সতৰ্কবাণীক লৈ নামনি অসমত এতিয়া এক প্ৰকাৰ আতংক সোমবাৰৰ পৰা চুবুৰীয়া দেশখনত ধাৰাসাৰ বৃষ্টিপাতৰ লগতে আশংকা কৰা হৈছে ডাৱৰ বিস্ফোৰণৰ ভূটানৰ পাহাৰৰ পৰা বৈ অহা পানীৰ ঢলে নামনি অসমত বিস্তৰ ক্ষয়ক্ষতি কৰাৰ আশংকা ভূটানৰ সম্ভাৱ্য প্ৰতিকূল বতৰৰ বিষয়ে ভাৰতক জনালে ভূটান ভাৰত বন্ধুত্ব সংস্থাৰ চান্দুত ঝংকাৰৰ সেক্টৰৰ উপদেষ্টা সিডিং নামগিয়ালে অসমত হ'ব পৰা ক্ষয়ক্ষতি কথা সবিস্তাৰে বৰ্ণনা কৰেছে নামকিয়ালে গুৱাহাটীৰ পৰা কলকাতা অভিমুখী বিমানৰ সেৱা বাতিল হৈছে সাগৰীয় ঘূৰ্ণি ৰিমালৰ বাবে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা কলকাতালৈ যাবলগীয়া 14খন বিমানৰ যাত্ৰা বাতিল হৈছে বিমান বাতিলৰ লগতে যাত্ৰীসকলৰ মাজত হাহাকাৰ অৱস্থা বাতিল কৰা হৈছে ইণ্ডিগোৰ 4খন বিমান এলায়েন্স এয়াৰৰ 4খন বিমানৰ চলাচল এয়াৰ ইণ্ডিয়া আৰু স্পাইচ জেটৰ 21খনকৈ বিমানৰ সেৱা বাতিল কৰা হৈছে ৰঙিয়াত আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছে অভিযুক্ত চুৰি গোচৰৰ কৰাতকৈ থানালৈ লৈ আনিছিলে সোন আহমেদ নামৰ এটা চোৰক লকাপত সোমাব লওঁতে আৰক্ষীৰ বেহুফালি পলায়ন কৰিলে অভিযুক্ত চোৰটোৱে মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ নিখোজ দুই যুৱক আৰু দেওবাৰে তামোলবাৰীৰ ব্ৰহ্মপুত্ৰ ঘাটত গা ধুবলৈ নামিছিল দুই বন্ধু চিন্ময় পাঠক আৰু অৰ্জুন নাথৰ সন্ধানত অভিযান নিখোজ দুই যুৱকক বিচাৰি অব্যাহত আছে এছডিআৰএফৰ অভিযান সোমবাৰৰ পৰা বিদ্যালয়সমূহত নতুন সময়সূচী কামৰূপ মহানগৰ 7:30 পৰা আৰম্ভ পাঠদান মৰিগাঁও শোণিতপুৰত পুৱা 7:30 বজাৰ পৰা পাঠদান আৰু বঙাইগাঁও গোৱালপাৰা মাজুলীত পুৱা 7 বজাৰ পৰা পাঠদান লখিমপুৰৰ খেলমাটি কাণ্ডত আৰু 4 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে এতিয়ালৈকে 19 জনলৈ বৃদ্ধি পাইছে আৰক্ষী থানা আক্ৰমণত গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ সংখ্যা পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 15 অভিযুক্ত দুধনৈত বিশাল প্ৰতিবাদী সভা দুধনৈ সঞ্চালকৰ ধৰ্ষণ কাণ্ডৰ হত্যাকাৰীক ফাঁচিৰ দাবীতে প্ৰতিবাদ গোৱালপাৰা জিলা বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত গোৱালপাৰা জিলাৰ বিভিন্ন জাতীয় সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ কৰিমগঞ্জ ৰেল জংচন হৈ চলাচল কৰা সকলো স্থানীয় ৰেলৰ চলাচল বাতিল 27 আৰু 28 মেৰ বাবে বাতিল কৰা হৈছে 44খন ট্ৰেইনৰ সেৱা সাগৰীয় ঘূৰ্ণি ৰিমালৰ বাবে বিঘ্নিত হৈছে ৰেল যাতায়ত কলিয়াবৰৰ বিধংকি অগ্নিকাণ্ডত ভস্মীভূত 3খনকৈ দোকান কলিয়াবৰৰ মিৰিভেটি তিনিআলিত সংঘটিত হৈছে অগ্নিকাণ্ডত 15 লক্ষাধিক টকাৰ সামগ্ৰী জ্বলি ছাৰখাৰ হৈছে দোকান কেইখনত দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ কৰা হৈছে কামলৈ নহাৰ বাবে কৰ্মচাৰীক মাৰপিট মালিকৰ মহানগৰীৰ জাপৰি কুকত সংঘটিত হৈছে এই ঘটনা গেৰেজৰ মালিক হৰিনাথৰ বিৰুদ্ধে মাৰপিটৰ অভিযোগ দিছপুৰ আৰক্ষী থানাত এজাহাৰ দিছে প্ৰহৃত কৰ্মচাৰী গৌৰাংগ মহন্তই ডিং আৰক্ষীৰ জালত পৰিছে ড্ৰাগছৰ সৈতে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী দীপজ্যোতি নাথ ডিঙৰ ভকত গাঁৱত আৰক্ষীৰ অভিযান আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ ভৰ্তি 23টাকৈ কণ্টেইনাৰ নবকাৰ ভেলগুৰি নেপালীখুটি ড্ৰাগছৰ ৰোষত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰী নগাঁৱৰ ৰাঙলুৰ ফাৰুক আহমেদ পলাই হাৰিল আন এটা সৰবৰাহকাৰী ড্ৰাগছে আৰক্ষীক চমজালে ফাৰুকক পূজাৰ বিদ্যুৎস্পৃষ্ট হৈ শক্তি বিভাগৰ কৰ্মচাৰীৰ মৃত্যু ঘটিছে কান্ধুৰা অঞ্চলত কৰ্তব্যৰত অৱস্থাত মৃত্যু চানু দাস নামৰ অবৈতনিক কৰ্মচাৰীজনৰ কপাহবাৰী অঞ্চলত বিদ্যুৎস্পৃষ্ট হৈ আহত আন এজন কৰ্মচাৰী আজি উদ্ধাৰ নহল লিডুৰ কয়লা খনিৰ মৃত্যু ঘটা 3 শ্ৰমিকৰ মৃতদেহ প্ৰতিকূল বতৰৰ বাবে স্থবিৰ হৈ পৰিছে প্ৰশাসনৰ উদ্ধাৰ অভিযান অবৈধ কয়লা খনিত ৰেড হল মাইনিং কৰি থকাৰ সময়তে মৃত্যু ঘটিছিল 3 শ্ৰমিকৰ মধ্যপ্ৰাচ্যৰ দেশ ওমানৰ পৰা দবকাৰ মিকি ৰাতি নাহৰ গাঁওখনলৈ অনা হৈছে নিজ ঘৰলৈ নাৰ্চিনাৰ মৃতদেহ নাৰী সৰবৰাহকাৰীয়ে প্ৰলোভন দি ওমানলৈ লৈ গৈছিল নাৰ্চিনাক মেহবুব নামৰ বাংলাদেশী যুৱকজনে মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ কলেৰাৰ প্ৰাদুৰ্ভাৱক লৈ তিনিচুকীয়া মন্ত্ৰী সঞ্জয় কিষাণৰ বৈঠক জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত স্বাস্থ্য বিভাগ শ্ৰম বিভাগ জনস্বাস্থ্য বিভাগৰ লগতে জিলাখনৰ 85খন চাহ বাগিচাৰ পৰিচালকৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় মন্ত্ৰীগৰাকী হাৰবিটিয়াৰ পৰা বাছলি আনিবলৈ গৈ সন্ধানী হৈছে যোৰহাটৰ লাহদৈগড়ৰ এজন লোক 24 মে'ৰ পৰা সন্ধানী হৈ থকা লোকজনৰ নাম বাবুল ৰহমান ওৰফে বছিৰ আৰু স্বিচ অফ হৈ আছে লোকজনৰ মোবাইল ফোন Sarkar Prahana Birde, Horab Bir Lasitena, Arokiania, Prodan Corribolo, Jua Bir Lasitena, Hodeso, Horizon Tomulapabe, Jail Hazutole, Peron Corarupijo, Beltola Tiniali, Bir Lasitena, Hong Korito, Hussele, Hongkata, Hussil, Bohirakato, Debokai. Tinisukia Jilla Filoparit Sura Hontra Solis, Arokitana Pra, 50 meter Durot, Sura Hontra Loi, Sintito Hoperise, Filobari Baki, Filobari Borgagot, Sure Solis Lupa. Punai Rejuvaispi Protiba Mulabritini on Tonabitini Hondia, Mostan Homaka Josepan Kulis after Honkotone, Protiban Mukar Hunari, Homsatioba Jubas at Porikota Kajabe. Bongaga, Nokal Hunokote, Aroke Jalat Porisa, John Lukita Lukjon, Nosrul Islam, Bongagar, Kukila, Uttar Parat, Aroki Rubijan, Aroke Jobda Kurset, Nikon, Nokal Hunor. Now, Nolbari Homsatioba Jubas at Porikota, Nolbari Jilla Committee, Taposoka Hamogri, Mulabri, Rutkora David, of Boston Homaka Josepan Kore, Tinihonti of Boston Homaka Josepan Kurse, JYCPM. Tinisuka Mohila Method, Darkles Anchelo, Hazan, or Hatus number Astro Hypotra. At a Gironi store at Udakora has a Mitomuhila Goraki, Potasari, Methode Protaka Koricobodile, Aroki Jamuguri Hator, Itakula, Methode Udaroklo, Biapok, Sancho Lokor Poribe, Itakular, Act Number Mosidor, Peaceful Udakora, Methode to Itakula, Aroki, Method Lujanon, Udakori of Biatorakise, Cottonar Toronto. Bukajanat Ekuti, Punhoralak Tokar, Drugs or Hota, Roki, Jalapurse, Udaka Horbrakari, Twitter, Dimapur, Nitai Das, Arohojar, Omri Debnash, Dimapur, Praguhati of Mukiakon, Wagner Bahanot, Obijan Sola, Rokia Jobda Kurise, Drugs. Hojat, Puroni Kari Bikri Nama Provonsok, Jal Melidisa Provonsok, Provonsonari, JCB Bikri, Ronakor, Aluhi, who is a Provonsok, Aroki, Kaptakuri, Jeloloi, Peron Koriso, Bijukton, Nur Ahmed Chaudhuri. Durgotana Noga Hikabi, Dr. Ranjan Morali Mitukhotil, Guwahati Ekhon Byaktigoto Chikitsaloyot. চিকিৎসাধীন হৈ আছিল ভৰালি আহত হৈছিল তেওঁৰ পুত্ৰ আৰু পত্নী এসপ্তাহ পূৰ্বে কাৰ্বি আংলঙৰ লাংহিঙত দুৰ্ঘটনাত পতিত হৈছিল পৰিয়ালটো মঙ্গলদৈ জালুকবাৰী গাঁৱৰ মুৱামৰিয়া হৰি মন্দিৰৰ চুৰিকাণ্ড নগদ প্ৰায় 1.5 লাখ টকাৰ লগতে চুৰে লুটি নিলে মন্দিৰৰ বিভিন্ন সা-সামগ্ৰী মঙ্গলদৈ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত মূল্যবৃদ্ধি ৰোধৰ দাবীত গোলাঘাটৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ গোলাঘাটৰ বাটা পইণ্টত সংগঠনটোৱে 3 ঘণ্টা অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰক তীব্ৰ সমালোচনা কৰিলে লটাৰী খেলক লৈ কামপুৰৰ কচুৱাত উত্তপ্ত পৰিস্থিতি একাংশ লোকে ভাঙি লণ্ডভণ্ড কৰিছে লটাৰী খেলৰ বাবে নিৰ্মাণ কৰা প্ৰেক্ষাগৃহৰ চকী কচুৱা জাতীয় বিদ্যালয়ৰ সাহায্যৰ বাবে অনুষ্ঠিত কৰা হৈছিল লটাৰী খেলখন কলিয়াবৰ দিলাকি বাহনৰ সৈতে চাৰি গৰুচুৰক আটক কৰিছে জখলাবন্ধা আৰক্ষীৰ জালত চাৰিটাকৈ গৰুচুৰ ধৃত গৰুচুৰ কেইটাৰ উপহিহাতৰ সফিকুল ইছলাম মাৰফত আলী মোবাৰক হোসেন আৰু সামগ্ৰীৰ আসাদুল্লাহ সোনাৰীত হাতে লুটে ৰাইজৰ ওপৰত পৰিছে চুৰ ধৃত চুৰ শিৱ পানিকা 3 নম্বৰ ৱাৰ্ডত চুৰি কৰিবলৈ গৈছিল যুৱকজনে ঘৰত প্ৰৱেশ কৰোতে গৃহস্থই ধৰি সমজাই দিলে সোনাৰী আৰক্ষী মানকাছৰ ড্ৰাগছৰ সৈতে আৰক্ষীৰ জালত পৰিছে দুটাকৈ হৰবৰাকাৰী ধৃত হৰবৰাকাৰী সাকিৰুল ইছলাম আৰু মাহালম আৰু মানকাছৰ নতুন বজাৰত আৰক্ষী অভিযান চলাই জব্দ কৰিছে 5 গ্ৰাম সন্দেহযুক্ত হেৰইন মূল্যবৃদ্ধিৰ বিৰুদ্ধে শিৱসাগৰ DJYCPৰ প্ৰতিবাদ শিৱসাগৰ জিলা সমিতিয়ে দৌলমুখ চাৰিআলিত ৰূপায়ণ কৰিছে অৱস্থান ধৰ্মঘট যোগান বিভাগৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ প্ৰতিবাদকাৰী বিধস্ত পথ মেৰামতিৰ দাবী শিৱসাগৰৰ ৰাইজৰ প্ৰতিবাদ আৰু শিৱসাগৰ জিলাৰ হিমলুগুৰিত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে স্থানীয় ৰাইজে বাৰম্বাৰ আবেদন নিবেদনৰ পিছতো দুৰ্বৃত্তৰ নাপালে ৰাইজে ৰহাৰ সমীপবৰ্তী আলিকুছিৰ গৰুচৰৰ হন্ত্ৰাক চলিছে গৃহস্থৰ গোহালিৰ পৰা দুটাকৈ গৰু লৈ উঠা হৈছে চোৰ আলিকুছিৰ পুনাধৰ নাম নামৰ লোকজনৰ গোহালিত সংঘটিত হৈছে চুৰিকাণ্ড আৰক্ষী আৰু আৰক্ষী বাহিনীৰ ব্যৰ্থতাক লৈ ক্ষোভ উজাৰিছে ভুক্তভোগীয়ে মেৰাপানী হিমান্তৰ সাংঘাটি 1.5 কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ নিষিদ্ধ হেৰইন সহ 3 হৰবৰাকাৰীক আটক কৰিছে ধৃত হৰবৰাকাৰী মেৰাপানীৰ আইনুল হক তফিক আলী আৰু আবু বক্কৰ ধৃত আবু বক্কৰৰ পত্নীকো আটক কৰা হৈছে চেন্নাইত সন্ধানহীন হৈছে বাক্সাৰ হালবাৰীৰ এজন লোক আৰু সন্ধানহীন লোকজন পাতলাৰ জয়ন্তনাথ কৰ্মহূত্ৰে 15 মে তামিলনাডুলৈ গৈছিল দুজন তামিলনাডুৰ পৰা উভতাৰ বাটত চেন্নাই ৰেল ষ্টেচনৰ নিৰ্দেশ হৈছে জয়ন্তনাথ আগৰে ঘূৰ্ণিৰ বাবে গুৱাহাটী ব্ৰহ্মপুত্ৰ ফেৰী জাহাজ চলাচল নিষেধাজ্ঞা মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা নিষিদ্ধ সামগ্ৰী আৰু শ্ৰমিক কঢ়িওৱা নাৱৰ চলাচল ৰহাৰ ফুলগুৰি পশ্চিম হালমৰাত বনদস্যু হন্ত্ৰাক চলিছে দুৰ্বৃত্তক আটি তহিলং কৰিছে ৰাজহুৱা স্মশানৰ গছ অৰবিন্দ পাটৰ নামৰ লোকজনৰ বিৰুদ্ধে অভিযোগ আৰু আৰক্ষী বন বিভাগক গটাই দিছে কটা গছপুৰ এটো মাইথান ষ্টীল নহয় ও সৰ সুপুৰিয়া সকলে লগাইছে Pendel asile সেই অনুষ্ঠানৰ বাবে সেই পেন্ডেলটো ভাগি পৰিছিল তাত থকা যি সব দৰ্শক আছিল হাজাৰ হাজাৰ দৰ্শক আছিল মহিলা সকল আছিল শিশু আছিল সেই সকলৰ ওপৰত পেন্ডেল ভাগি পৰিছিল ধুমুহাৰ ফলত আৰু সেই যেটো এটা অনাকাঙ্ক্ষিত পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই সময়ত সেই তাত আবদ্ধ হৈ পৰা লোক সকলক উদ্ধাৰ কৰিছিল সাংবাদিক সকলে উদ্ধাৰ কৰিছিল তাত আৰক্ষী লোক আছিল উদ্ধাৰ কৰিছিল তেওঁলোকে কিন্তু কমিটিৰ লোকৰ আৰু আৰক্ষী সকলৰ মাজত এটা ভুল বুজাবুজি হৈ পেলাই তেওঁলোকৰ মাজত কাজিয়া তৰ্কাতৰ্কিৰ সূত্ৰপাত হৈছিল আৰু যাৰ বাবে দৰ্শকসকলৰ ফালৰ পৰা বহুতে আৰক্ষীক হিলগুটি দলিয়াই আহত কৰিছিল কেবাগৰাকী আৰক্ষী তাত আহত হৈছিল কাৰণ আৰক্ষীৰ গাত হিলগুটি দলিওয়া দলিৰ ঘটনা সংঘটিত হৈছিল পিছলৈ সেই যেটো পৰিস্থিতি সেই পৰিস্থিতি খুব জটিলৰ পৰা জটিল হৈ পৰিছিল আৰু তাৰ পাছত আৰক্ষীও সেই লোকসকলৰ ওপৰত লাঠি চাৰ্জ কৰিছিল তেওঁলোকে আৰু ঠিক লাঠি চাৰ্জ নহয় তেওঁলোকে সেই পৰিস্থিতি খাম কাটিবলৈ তেওঁলোকে তাত ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু আঠজন যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেলত তেওঁলোকে ৰাখিছিল আৰু আন কেবাগৰাকীও প্ৰায় 15 গৰাকীমান যুৱকক তাত নোটিছ দিছিল আৰক্ষী থানাৰ পৰা নোটিছ দিয়া হৈছিল তেওঁলোকক আগতেকে এই ধৰণৰ এটা সাংঘাতিক এটা ঘটনা সংঘটিত হৈ গৈছিল আসলে বিহুৰ অনুষ্ঠান আৰু প্ৰকৃতিৰ যি এটা তাণ্ডৱ লীলা সৃষ্টি হল সেইদিনা 27 এপ্ৰিলৰ কথা আমি কৈছো আৰু সেইদিনাখন সেই ধুমুহাৰ বাবে পেন্ডেল ভাগি পৰাৰ ফলত এটা সাংঘাতিক ধৰণৰ তাপ পৰিস্থিতিৰ সৃষ্টি হল আৰু যিটো পৰিস্থিতিৰ বাবে তাৰ দৰ্শক কমিটি মানুহ আৰু আৰক্ষীৰ মাজত এটা সংঘৰ্ষ হল আৰু তাৰ বাবে যি সকল তাত দৰ্শক আছিল তেওঁলোকো ভুক্তভোগী হ'ব লগা হল বহুতো লোক আহত হল বহুতে যেহেতু আৰক্ষীক হিলগুটি দলিয়া দলি হল আৰু আৰক্ষীও বহু লোকক তেওঁলোকে পৰিস্থিতিৰ খাম কাটিবলৈ মাৰিব লগা হল বা তাৰপৰা খেদিব লগা হল এনেকুৱা ধৰণৰ এটা পৰিস্থিতি সৃষ্টি হৈছিল আৰু তাৰ পাছত সেই অনুষ্ঠানটো তাত পাতিবলৈ দিয়া নাছিল আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বুলি ধাৰাপুৰত সেই জুবিন গাৰ্গৰ যেটো অনুষ্ঠান বাতিল হৈছিল 27 এপ্ৰিলত বিহুৰ অনুষ্ঠান সেই অনুষ্ঠানটো তাত পাতিবলৈ অনুমতি দিয়া নাছিল স্থানীয় আৰক্ষীয়ে কিন্তু তাৰ পাছতে যে বিহুৰ কমিটি আছিল সেই বিহুৰ কমিটিয়ে তেওঁলোকে গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁলোকে আবেদন কৰিছিল আৰু সেই আবেদন কৰাৰ পাছত উচ্চ ন্যায়ালয়ে সেই ৰায় দিছিল যে অনুষ্ঠানটো পাতিব পাৰিব আৰু জুবিন গাৰ্গক যাতে তাত আৰক্ষীয়ে প্ৰয়োজনীয় যে নিৰাপত্তা সেই নিৰাপত্তা প্ৰদান কৰে আৰু সেই নিৰ্দেশ দিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে এই নিৰ্দেশ দিয়াৰ পাছত কালি অৰ্থাৎ 25 মেত এই অনুষ্ঠানটো কালি পুনৰবাৰ পতা হৈছিল আৰু যত জুবিন গাৰ্গে গীত পৰিবেশন কৰিছিল তেওঁৰ সহযোগী শিল্পীৰ সৈতে মঞ্চত দেখা পাইছে আপোনালোকে শিল্পী গৰাকী গীত পৰিবেশন কৰি আছে খুব সুন্দৰ এটা অনুষ্ঠান হৈছে কিন্তু তাত ধাৰাপুৰৰ অধিকাংশ দৰ্শক জুবিন প্ৰেমীটো সকলোতে আছে কিন্তু ধাৰাপুৰৰ জুবিন প্ৰেমী সকল তেওঁলোক কালি অনুষ্ঠান চাবলৈ বহুখিনি লোক নাহিল আৰু বেছিখিনি তাত যিখিনি লোক আছে বিশেষকৈ মহিলা সকলৰ বাবে যিখিনি আসন সংৰক্ষিত কৰি থোৱা হৈছিল সেই মহিলা সকলৰ আসন সম্পূৰ্ণৰূপে খালী হৈ থাকিলে অৰ্থাৎ স্থানীয় যি সকল তাত মহিলা আছে কাৰণ তেওঁলোকে 27 এপ্ৰিলৰ দিনাখন এটা অনাকাঙ্ক্ষিত পৰিস্থিতি বা পৰিবেশৰ সন্মুখীন হৈছিল তাৰ পাছত হয়তো তেওঁলোকৰ মনত শংকা হৈ আছিল বা যিখিনি ঘটনা পৰৱৰ্তী সময়ত সংঘটিত হল তাক লৈ তেওঁলোক অসন্তুষ্ট হৈ আছিল আৰু সেইভাবে কালিৰ দিনটোত হয়তো তেওঁলোকে মৰমৰ শিল্পী গৰাকীৰ অনুষ্ঠান চাবলৈকো তেওঁলোক নাহিল অধিকাংশ ইয়াত চকী খালি হৈ থাকিলে বিশেষকৈ মহিলা যি সকল দৰ্শক সেই সকলৰ যি চকী বা তেওঁলোকৰ বাবে আছুটিয়াকৈ ৰখা যি স্থান সেয়া খালি হৈ থাকিলে বহুখিনি চকী আৰু তাত পৰৱৰ্তী সময়ত পুৰুষসকলক বহিবলৈ দিয়া হয় যি সকল সাধাৰণতে থিয় হৈ থাকে বা তেনেকুৱা লোকক বহিবলৈ দিয়া হল কিন্তু যি ধৰণৰ জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে যেনেকুৱা ধৰণৰ এটা ভিৰ বা যেনেকুৱা ধৰণৰ দৰ্শকৰ সহাৰি দেখা পোৱা যায় সেই সহাৰি কিন্তু কালি নাছিল কাৰণ ধাৰাপুৰৰ স্থানীয় লোক বহুখিনি লোকে এই অনুষ্ঠান কালি তেওঁলোকে বৰ্জন কৰিছে কালি 25 তাৰিখৰ দিনটোত যি অনুষ্ঠান আছিল জুবিন গাৰ্গৰ সেই অনুষ্ঠান চাবলৈ তেওঁলোক নাহিল আৰু আমি যেহেতু আমি ছবি দেখুৱাইছো দৃশ্য দেখুৱাইছো ভিজুৱেলছ দেখুৱাইছো আৰু দেখা পাইছে আপোনালোকে ভিজুৱেলছত যে কিমানখিনি চকী খালি হৈ আছে আৰু যেটো এটা ক্ৰাউড দেখা পোৱা যায় জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে যেনেকুৱা ধৰণৰ ভিৰ দেখা পোৱা যায় সেই ভিৰ কিন্তু কালি দেখা পোৱা নগল ধাৰাপুৰত আৰু সেইটোৱে হৈছে আসল কথা যে শিল্পী গৰাকী মঞ্চত গীত পৰিবেশন কৰি আছে সহযোগী শিল্পীৰ সৈতে সুন্দৰ অনুষ্ঠান হৈছে কিন্তু আৰু এইটো হৈছে জুবিন গাৰ্গৰ বিহুৰ বিশেষকৈ বহাগ কৰিমগঞ্জৰ পাথাৰকান্দিত হিন্দু ধৰ্ম গ্ৰহণ এগৰাকী মুছলমান যুৱতীৰ প্ৰেমৰ বাবে যুৱতীগৰাকীয়ে ত্যাগ কৰিলে ইছলাম ধৰ্ম বিশ্ব হিন্দু পৰিষদৰ উদ্যোগত শ্যাম ৰবিদাসৰ সৈতে আনুষ্ঠানিকভাৱে বিয়াত বহিল আমিনা মানকাছৰ বেদখলকাৰী হকিয়নি দিছে চক্ৰ বিষয়া পথৰ ভূমি দোকান দিয়া দোকানী হকিয়াই দিছে চক্ৰ বিষয়া পিপুলবাৰী প্ৰথম খণ্ড গাঁৱত মানকাছৰ ৰাজ্য চক্ৰ বিষয়া উপস্থিত হ'ল বেদখল কৰা ভূমি এৰি নিদিলে শীঘ্ৰে উচ্ছেদ কৰাৰ নিৰ্দেশনা দিছে বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে বিটিআৰ সৰকাৰ আৰু বিটিআৰ অঞ্চলত বনাঞ্চল সমূহত অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে বিটিআৰৰ বন বিভাগে চক্ৰশিলা সংৰক্ষিত বন্যপ্ৰাণী আৰু উদালগুৰি জিলাৰ বৰদতি অঞ্চলত সংৰক্ষণ লৈও তৎপৰতা জামিনৰ ম্যাদ বৃদ্ধিৰ বাবে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে দিল্লী মুখ্যমন্ত্ৰী স্বাস্থ্যজনিত কাৰণতে এসপ্তাহলৈ ম্যাদ বৃদ্ধিৰ বাবে আবেদন কৰিছে ১ জুনত অন্তপৰিব অৰবিন্দ কেজৰিৱালৰ অন্তৱৰ্তীকালীন জামিনৰ ম্যাদ দিল্লীৰ বিবেক বিহাৰ থানা নিউ বৰ্ণ বেবি কেয়াৰ হাস্পতালৰ স্বত্বাধিকাৰীক জেৰা কৰা হৈছে আৰু কিয়ে জেৰা কৰিছে স্বত্বাধিকাৰী নবীন চিনচি আৰু ডাক্তৰ ৰাকাশক 25 মে'ত হাস্পতালখনত অগ্নিকাণ্ড সংঘটিত হৈছিল মৃত্যু ঘটিছিল 7টি নৱজাতকৰ প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহক নিউজে ৰাজস্থানৰ ভাৰত পাকিস্তান সীমান্তত পহৰা দি আছে বিএছএফৰ সেনাই আইএমডিৰ তথ্য অনুযায়ী জয়সলমেৰত 48 ডিগ্ৰী সেলসিয়াছৰ ঘৰ অতিক্ৰম কৰা তাপমাত্ৰাই ভংগ কৰিছে পূৰ্বৰ সকলো ৰেকৰ্ড বিজাৰ আবেদন নাকচৰ বিৰুদ্ধে খুব এজন লোকৰ পাঞ্জাবৰ এজন লোকে নিজৰ ঘৰৰ ছাদত স্থাপন কৰিছে ষ্টেচু অফ লিবাৰ্টি আমেৰিকাৰ ভিজাৰ বাবে আবেদন কৰিছিল লোকজনে ম্যানমাৰৰ আইজলত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে চেলেচিৰ এনইচি জাংচনৰ সমীপত হেৰইনৰ সৈতে আৰক্ষীৰ জালত পৰিছে এটা সৰবৰাহকাৰী এখন কলা স্কুটাৰত কঢ়িয়াইছিল হেৰইনখিনি জম্মু কাশ্মীৰৰ ৰাজৌৰি জিলাৰ ডালোগ্ৰা আৰু বাথুনি গাঁৱত বনাঞ্চলত অগ্নিকাণ্ড বনাঞ্চলত কেনেকৈ হ'ল বনজুই দুষ্কৃতিকাৰী অগ্নিসংযোগ কৰাৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত দুখীৰ এই তথ্য পালে যোগান ধৰাৰ আহ্বান কৰিছে স্থানীয় প্ৰশাসনে হাবিৰগ্ৰণী ৰিমলৰ কলকাতাত ব্যাপক প্ৰভাৱ বন্ধ দি দিয়া হৈছে কলকাতা মেট্ৰ' সেৱা সাময়িকভাৱে বাতিল হৈছে বহুকেইখন বিমানৰ ৰেলৰ চলাচল আৰু বিমানৰ ৰিমলৰ বাবে বিমান সেৱা বাতিল হৈছে লগতে পিছুৱা হৈছে পশ্চিমবংগৰ প্ৰেচিডেন্সি পৰীক্ষা পশ্চিমবংগত সাগৰীয় ঘূৰ্ণী ৰিমলৰ তাণ্ডৱ চলিছে বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী ৰিমলে দেওবাৰে খুন্দা মাৰি পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত ঘণ্টাত 110 পৰা 120 কিলোমিটাৰ গতিবেগত আগবাঢ়িছিল ৰিমল মৃত্যুবাৰ্ষিকীৰ দেশত ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক স্মৰণ কৰা হৈছে পুৱা ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধিক্ষেত্ৰত নতুন দিল্লীৰ শান্তিবনত কংগ্ৰেছ নেতৃত্বই পুষ্পাঞ্জলি অৰ্পণ কৰি জ্ঞাপন কৰিলে শ্ৰদ্ধাঞ্জলি ইছৰাইলৰ ৰাজধানী তেল আবিবত হামাছৰ ভয়ংকৰ ৰকেট আক্ৰমণ হামাছৰ আক্ৰমণৰ পিছতে বিগত 8 মাহ ধৰি চলি থকা ইছৰাইল হামাছৰ যুদ্ধ ধাৰণ কৰিছে এক নতুন ৰূপ ইছৰাইলৰ আক্ৰমণৰ প্ৰতিশোধ লৈছে হামাছে শনিবাৰে দক্ষিণ গাজাৰ ৰাফা চহৰৰ এটা অঞ্চলত ইছৰাইলী সেনা হত্যা কৰিছিল অৰ্ধ শতাধিক লোকক একাংশ শৰণাৰ্থী শিবিৰত অপ্ৰৰোচিত আক্ৰমণ কৰিছিল ইছৰাইলে নিৰ্বাচনী ফলাফলক লৈ আশাবাদী ভূপেন বৰা পূৰ্বতকৈ অসমত কংগ্ৰেছৰ আসন বাঢ়িব বুলি দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ইভিএমৰ লৈও কপিল চিব্বালে কৰা আশংকাৰ কথা উনুকি আছে ভূপেন বৰাই ২৬ৰ নিৰ্বাচনক লৈ তৎপৰ হৈছে কংগ্ৰেছ কংগ্ৰেছত অচিৰে বৃহৎ সালসলনি ৰিংগিত ভূপেন বৰা কংগ্ৰেছক ৰাইজৰ মাজত আস্থাভাজন কৰাই লক্ষ্য বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ সভাপতিগৰাকীয়ে নিৰ্বাচনী ফলাফলক লৈ কংগ্ৰেছক কটাক্ষ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই আমি খানা বনাই পেলাই নিদিওঁ বিহু দল মাতি পলাই নাযাওঁ বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই নিৰ্বাচনত 12খন আসনৰ জয়ৰ দাবী বিজেপিৰ সংঘাত নাই বুলি দাবী কৰিছে ভৱেশ কলিতাই লোকসভা নিৰ্বাচনৰ পিছতে নিৰ্বাচন পাতিলে বিজেপিয়ে 100খন আসন লাভ কৰিব বুলি ভৱেশ কলিতাৰ মন্তব্য এক দেশ এক নিৰ্বাচনলৈ সমৰ্থন ভৱেশ কলিতাক আঞ্চলিক দলৰ একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ আঞ্চলিক দল লগ হ'লেও একো নহয় বুলি মন্তব্য কৰিছে সভাপতিগৰাকীয়ে বিজেপিৰ অসমত বহু ৰাজ্যিক কমিটি নথকা আঞ্চলিক দল আছে বুলিও কৰিলে কটাক্ষ উত্তৰ প্ৰদেশৰ বাৰাণসী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ এন ডি এ 400খন আসন লাভ কৰাৰ পিছতে ৰাহুল গান্ধীয়ে সংবাদমেল পাতি ই ভি এমৰ বাবে পৰাজিত হোৱা বুলি ক'ব বুলি মন্তব্য কৰিছে অমিত শ্বাহে 1 জুনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন আছে দেশৰ 57টা সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ জোৰ সোমবাৰে বাৰাণসীত প্ৰধানমন্ত্ৰী মোদী আৰু জে পি নাড্ডাৰ প্ৰচাৰ সভা হিমাচলত অমিত শ্বাহ পঞ্জাবত অৰবিন্দ কেজৰিৱাল নিৰ্বাচনী সভা উৰিষ্যাত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ আৰু ৰাজ্যখনৰ 4টাকৈ স্থানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ চলিছে ভদ্ৰাক জাজপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীৰ মহানগৰ বিদ্যালয়ত আগতীয়াকৈ আৰম্ভ হৈছে পাঠদান পুৱা 7:30 বজাৰ পৰা বেটকুছি উচ্চ মাধ্যমিক বিদ্যালয়ত আৰম্ভ হৈছে পাঠদান বিদ্যালয়খনৰ ফেনৰ লগত আছে খোৱা পানীৰ সকলোখিনি সুব্যৱস্থা আজি সুস্থ হোৱা নাই সৰ্পই দংশন কৰা তেজপুৰৰ ইলিমা বেগম বিগত বৰ্ষত পেটিহাপে দংশন কৰিছিল ডিপোটাৰ মহিলাগৰাকীক চিকিৎসা গ্ৰহণৰ পিছতো আজি সম্পূৰ্ণৰূপে তেওঁ সুস্থ হৈ উঠা নাই উৎকট গৰমৰ পৰা সকাহ পালে গহপুৰবাসীয়ে খেতিপথাৰৰ পানী দেখি কৃষকৰ মুখলৈ আহিছে আনন্দ ঘূৰি গহপুৰৰ প্ৰান্তে প্ৰান্তে অব্যাহত আছে পাতলীয়া বৰষুণ সোণাৰীত উদ্ধাৰ কৰা হৈছে দুষ্প্ৰাপ্য লাজুকী বান্দৰ গোৱালা পথাৰৰ চাহ বাগিচাত বিচৰণ কৰি থকা অৱস্থাত এটা দুষ্প্ৰাপ্য লাজুকী বান্দৰ উদ্ধাৰ কৰিলে চৰাইদেউ অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত হয়তো ওলাই আহিছিল লাজুকী বান্দৰটো মাছপাতৰ অসম অৰুণাচল সীমান্তত খোৱাপানীৰ বাবে ৰাইজৰ হাহাকাৰ লাগিছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে হুকাই গৈছে কুৱাৰ নদী পানী অসম অৰুণাচল সীমান্তৰ দলনি গাঁৱত অভাৱনীয় পৰিস্থিতি উদ্ভৱ হৈছে খৰাঙৰ কবলত জামগুৰিহাটৰ কৃষক বৰষুণৰ অভাৱত কৃষকে হিচিব পৰা নাই কঠিয়া চিৰাল ফাদ মিলিছে পথাৰত চৰকাৰৰ জলসিঞ্চন আঁচনিৰ ওপৰতো নাই কৃষিজীৱী ৰাইজৰ ভৰসা খৰাঙক লৈ অসহায় হৈ পৰিছে চিৰাং জিলাৰ বিছনিৰ কৃষক কঠিয়া হিচাৰ পিছত বিছনিৰ নামচাই পাৰা পথাৰত মিলিছে চিৰাল ফাদ পথাৰসমূহৰ জলসিঞ্চনৰ ব্যৱস্থা নথকা হাহাকাৰ পৰিস্থিতি কৃষক ৰাইজৰ Serial Park Minister Titabar Potara Korangar Babe Kotia Pariba Pora Nai, Krihoke, Ronsol to Beka Jan, Hukan Jan, Raidang Juri, Gosai, Gohaigao, Gorazan, Amatikula, Habiga, the Krihok or Hakarobosta. Korangar Babe, Biparjastra, Tamulpur Jilla, Goresor, Krihok, Brihotor, Goresor, Rajasakor, Kihipotar, Ditia, Serial Park Minister Kuti Tokia, Huklai, Jolohinson, Prokalpor, Bandhopora, Krihok, Alaf Korana to Pipani. Unali Janti Borkha, Polakbari, Harpara, Milan, Hong Kong, Unali Janti, Kajusi, Logot, Hongkoti Raki, Uliwa, Hangsuti, Hubajapra, Hubajapra, Dokin Kamrupur, Vibhinna Kola Krishti Homo, Prodorshon aur Byabostha Kora Hoy. Utkot Gormor Pora Hokah Dise, Korimganj Bakhi, Dhumuhar Patolia Borokhun, Dhumuhar Patolia Borokhun Babe, Bangladesh Himantobordi Jilla Khonot Frak Paisa Tapmatra Bigoto 3-4 Din Dhori Korimganjor Parastom Hoi Sporkho Korisil 40 degree Celsiusor Ghor. Sikona Jhar Rashtriya Udyan Rupe Porishito Hobo Kokrajhar Jilar Bharat Bhutan Himantor Dholpani Aru Laupani Bonanchol PTRৰ Bon Bibhagor Karybahi Sodesya Ranjit Basumatariye korise Ghona. Morioni Prohonghat Porinoto Hoise Amrit Brikkha Andolan Goru Sagolie Bhakhan Korise Amrit Brikkha Morioni 13 number Selenga Panchayat Odhinor Laujan Aru Ronkham Gaot Amrit Horoborer Parot Rua Hoisile 2000 Aru Odhik Gach Puli. জলসম্পদ বিভাগৰ আচনিকলৈ আনন্দিত হৈছে উদালগুৰি নৈ পৰিয়া উদালগুৰি জিলাৰ বুকুৰ মাজেৰে বৈ যোৱা হুকলাই নৈৰ খহনিয়ে নিচিন্ন কৰিছিল বহু গাঁও নৈৰ বুকুৰ জাহ গৈছিল বিঘাই বিঘাই কৃষিভূমি গোৱালপাৰা জিলা প্ৰথমবাৰৰ বাবে সম্পন্ন এক জটিল অস্ত্ৰোপচাৰ ৩৫ বছৰীয়া পুৰণি ১৫ কিলোগ্ৰাম ওজনৰ এটা টিউমাৰৰ অস্ত্ৰোপচাৰ সফলতাৰে সম্পন্ন কৰিছে দুৰ্নৈ স্ত্ৰীৰোগ বিশেষজ্ঞ ডাক্তৰ জয়কান্ত ৰাভাই খুৰাপান কৰি গাড়ী নচলাবলৈ আহ্বান কৰিছে অভিনেতা ৰবি শৰ্মাই গাড়ী চলাওঁতে সিট বেল্ট লগোৱা ট্ৰাফিক সিগনেল মানি চলিবলৈ আহ্বান জনাইছে অভিনেতাজনে তেজপুৰতে আহ্বান জনালে অভিনেতা ৰবি শৰ্মাই ৰবট এটা নিৰ্মাণ কৰি সমক সৃষ্টি কৰিছে শিৱসাগৰৰ যুৱ উদ্ভাৱক অভিজিত দুৱৰাই পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি হাজি উলিয়াইছে ৰবটটো পৰিচালিত হ'ব অসমীয়া ভাষাত গৰ্বে অভিজিতে নিৰ্মাণ কৰিছে 50টাৰো অধিক সামগ্ৰী জাগিৰোড প্ৰেছ ক্লাবৰ উদ্যোগত ডুঙাবৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰা হৈছে এখন হৰ্প সজাগতা সভা হৰ্প সুৰক্ষা দিয়ক নিজেও সুৰক্ষিত হৈ থাকক শীৰ্ষ সজাগতা সভাত উপস্থিত থাকে বহু সংখ্যক গণ্যমান্য লোক হৰটিবাৰী বামুলী দুষ্প্ৰাপ্য কাছ উদ্ধাৰ কৰা হৈছে চোৰাংকৈ বিক্ৰীৰ বাবে আনিছিলে কাছটো আৰক্ষী অহা অনুমান পায় পলাই পত্ৰং দিছে কাছ সৰবৰাহকাৰী আৰক্ষীৰ বন বিভাগক গতাই দিলে 5 কিলোগ্ৰাম ওজনৰ সেই কাছটো অসমৰ ভ্ৰাম্যমাণ থিয়েটাৰ জগতত নৱতম সংযোজন হৈছে ৰাজধানী থিয়েটাৰখনত চুক্তিবদ্ধ অভিনেতা মৃদুল ভূঞাৰ লগতে আন বহু কেইগৰাকী অভিনেতা অভিনেত্ৰী ভিন্ন স্বাদৰ তিনিখনকৈ নাটকৰ সৈতে ৰাইজৰ মাজলৈ যাব নাট্যদলটি নতুন বোলছবি ৰুদ্ৰৰ শ্বুটিঙত ব্যস্ত এতিয়া অভিনেতা ৰবি শৰ্মা ৰুদ্ৰ বোলছবিখনৰ তেওঁৰ জীৱনৰ আটাইতকৈ বেছি একশ্যন ধৰ্মী ছবি হ'ব বুলি মন্তব্য কৰিছে অভিনেতা ৰবি শৰ্মাই মহানগৰীত হাওৰবে জিলিকি আছে এখন চাৰিচকীয়া এখন সৰকাৰ ক্ষমা কৰিব এখন সৰকাৰি বিদ্যালয় আৰু ব্যতিক্ৰম 1974 চনতে স্থাপন কৰা লখৰাৰ বেকুচি উচ্চ মাধ্যমিক বিদ্যালয়খন বিদ্যালয়খনত আছে 9 শতাধিক ছাত্ৰ ছাত্ৰী ভিন্ন গছ গছনি আৱৰি ৰাখিছে বিদ্যালয়খন তামুলপুৰত 5 বছৰীয়া আধৰুৱা পকী দলং প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ অধীনত 2019 চনতে কুমাৰিকাটা চাৰিভেল্লা সংযোগী পথত আৰম্ভ কৰিছিল দলংখনৰ কাম ঠিকাদাৰৰ বিৰুদ্ধে খুব উজাৰিছে স্থানীয় ৰাইজে পাছা ভাৰত ভূটান সীমান্তত হুকাই গৈছে নদ নদীবোৰ আৰু এটুপাল পানী বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে দীৰ্ঘদিন ধৰি বৰষুণ নোহোৱাৰ ফলত এই সৃষ্টি হৈছে খৰাং পৰিস্থিতি কলিয়াপৰা গৰিটোলাত সৰ্পৰ আতংক এঘৰত ওলাইছে 30তকৈও অধিক সাপৰ পোৱালি সৰ্প মানৱ খ্যাত সঞ্জিত ডেকাই উদ্ধাৰ কৰিছে সাপকেইডাল সাপ ধৰিবলৈ তেওঁ যি ধৰণে প্ৰচেষ্টা চলালে ভিৰো কৰিলে অঞ্চলটোৰ বহুজন লোকে ৰঙাপাৰা উৰণি হেতু কাষতে কৰ্দময় পৰিৱেশ মাছৰ বজাৰ পৰিণত হৈছে পলচুৱা বহিৰাজ্যৰ পৰা অহা মাছ ভৰ্তি থাৰ্মকলৰ ভগা চিকা টুকুৰা লেতেৰা পানীয়া ঠাইখিনি দুৰ্গন্ধময় কৰি পেলাইছে 8 বছৰে সম্পূৰ্ণ নহল যোৰহাটৰ পানী যোগান প্ৰকল্প 376 কোটি টকা প্ৰকল্পৰ নিৰ্মাণৰ দায়িত্ব পাইছে জিডিচিএল নামৰ কোম্পানীটোৱে প্ৰকল্প সম্পূৰ্ণ হৈ নুঠাত চৰম অস্বস্তিত পৰিছে জনহিতকাৰী বিভাগ মহানগৰীত একেলগে বিবাহত বহিল 16 জোৰা দৰা কইনা বশিষ্ঠ নতুন বজাৰ মৈদাম গাঁও দুৰ্গা মন্দিৰ প্ৰাংগণত সমূহীয়া বিবাহৰ অনুষ্ঠান ফেৰিটেল ছ'চাইটিৰ উদ্যোগত অনুষ্ঠিত হৈছে সমূহীয়া বিবাহ পৰ্ব ইয়াৰ সৈতে বিদায় লম নমস্কাৰ